নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। পুনৰ আহিছে 1411টাকৈ নতুন পদ, যিকেইটাৰ কাৰণে বয়সৰ সময়সীমা আপ টু 30 ইয়াৰলৈকে ৰাখিছে। এইচ এছ পাছ ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে। তো ভিডিঅ'টোত আমি গোটেইখিনি তথ্য আলোচনা কৰিম, ক'ৰ পৰা ভেকেঞ্চিটো আহিছে, কিমান কেটেগৰীত পদবিলাক ভগাই দিয়া হৈছে, বা ইয়াৰ এক্সামৰ প্ৰক্ৰিয়া কেনেকুৱা হ'ব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এই 1411টা পদ মুকলি কৰি দিছে ষ্টাফ ছিলেকশ্যন কমিশ্যনে, অৰ্থাৎ এছ এছ চি। আৰু এইকেইটা পদৰ কাৰণে এপ্লাইৰ লাষ্ট ডেট ৰাখিছে 29 জুলাই 2022। প্ৰথমে যদি কেটেগৰী ৱাইজ আমি চাওঁ, এই 1411টাৰ জেনেৰেল আৰু জেনেৰেল তথা ইউ আৰৰ বাবে 604টা, ই ডাব্লিউ এছ কেণ্ডিডেটৰ বাবে 142টা, অ' বি চিৰ বাবে 353টা, এছ চিৰ 262 আৰু এছ টিৰ কাৰণে 50টা ছিট সংৰক্ষিত। দিল্লী পুলিচৰ আণ্ডাৰত এই পোষ্টকেইটা আহিছে, আৰু কনষ্টেবল ড্ৰাইভাৰৰ পোষ্ট হয়। ইয়াতে ছোৱালীসকলে কিন্তু এপ্লাই কৰিব নোৱাৰিব। দৰমহাৰ নিৰিখটো যথেষ্ট ধুনীয়া, পে লেভেল 3 21,700ৰ পৰা 69,100লৈকে আছে এই লেভেলটো। আৰু ইয়াতে এপ্লাই কৰিবৰ কাৰণে চিটিজেনশ্বিপ ইণ্ডিয়াৰ হ'ব লাগিব, অৰ্থাৎ ভাৰতবৰ্ষৰ বাহিৰৰ কেণ্ডিডেটে এইকেইটা পদৰ বাবে আবেদন কৰিব নোৱাৰিব। বয়স মিনিমাম 21ৰ পৰা 30 বছৰলৈকে, 21 নহ'লে এপ্লাই কৰিব নোৱাৰে। আপ টু 30 ইয়াৰলৈকে জেনেৰেল ইউ আৰ কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব। এছ চি কেণ্ডিডেট হ'লে 35লৈকে পাৰিব। অ' বি চিয়ে 33 ইয়াৰ্চলৈকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। শিক্ষাগত অৰ্হতাৰ ক্ষেত্ৰত কোৱা হৈছে যে 10+2 অৰ্থাৎ হায়াৰ ছেকেণ্ডাৰী পাছ হ'লে আপোনালোকে এইকেইটা পদৰ কাৰণে এপ্লাই কৰিব পাৰে। আৰু আগন্তুক যিসকল বন্ধু বান্ধৱীয়ে ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে, অসমীয়া আৰু ইংৰাজী মাধ্যমৰ ড্ৰাইভাৰৰ বাবে বা এইচ এছ পাছ পদৰ বাবে, ইফালে আছে আমাৰ চতুৰ্থ বৰ্গৰ পদৰ বাবে যিখিনি এইট পাছৰ বাবে, এই সকলোৰে বাবে যদি অসমীয়া মাধ্যমৰ PDF কিতাপ বিচাৰে, আমাৰ ৱেবছাইট assamgkpdf.com ভিজিট কৰিব। প্ৰতিটো কেটেগৰীৰ বাবে ছেপাৰেটকৈ PDF কিতাপ প্ৰস্তুত কৰা হৈছে, আৰু যথেষ্ট কম দামত এই PDF কিতাপবিলাক আপোনালোকে কিনি ল'ব পাৰিব। তো ইয়াতে নেক্সট কোৱা হৈছে যে এটা প্ৰফেচনেল কোৱালিফিকেশ্যন। চাওক, আপুনি এপ্লাই কৰিলে আপোনাক ইয়াতে হাই যিটো এডুকেশ্যনেল কোৱালিফিকেশ্যন সেইটো হায়াৰ ছেকেণ্ডাৰী যিকোনো ষ্ট্ৰীমৰ পৰা পাছ হ'লে হ'ব, আৰু কোনো ধৰণৰ পাৰ্চেণ্টেজৰ কথা নাই। কিন্তু ইয়াতে প্ৰফেচনেল কোৱালিফিকেশ্যনত আপোনাক ড্ৰাইভিং লাইচেন্স লাগিব, ভেলিড ড্ৰাইভিং লাইচেন্স ফৰ হেভি মটৰ ভেহিকল। যদি এনেকুৱা ধৰণৰ লাইচেন্স আছে তেনেহ'লে আপোনালোকে এইকেইটা পদৰ কাৰণে এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন ফি 100 টকা। ছোৱালীসকলৰ বাবে, ইয়াতে ছোৱালীৰ কথা আহি নপৰে যিহেতু এইখিনি অকল ল'ৰাসকলৰ বাবেহে, এছ চি এছ টি PWD আৰু ESM এক্স ছাৰ্ভিচমেন কেণ্ডিডেটে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে। মাত্ৰ OBC আৰু জেনেৰেল কেণ্ডিডেটে 100 টকা পে' কৰিব লাগিব। ইতিমধ্যে অনলাইন আবেদনৰ লিংক খুলি দিছে 8 তাৰিখৰ পৰা 29 জুলাই ইয়াৰ লাষ্ট ডেট। তো এতিয়া যদি আমি ইয়াৰ ছিলেকশ্যন প্ৰক্ৰিয়াটোৰ বিষয়ে চাওঁ, এই ছিলেকশ্যন প্ৰক্ৰিয়াটো এছ এছ চিৰ যিটো অফিচিয়েল ফুল এডভাৰ্টাইজমেণ্ট য'ত 50টাকৈ পেজ আছে, এই পেজটোত উল্লেখ আছে। তাৰ আগতে আপোনালোকক কৈ লওঁ, ইয়াতে যিটো লিখিত পৰীক্ষা, সেই লিখিত পৰীক্ষাটো অক্টোবৰ 2022ত অনুষ্ঠিত হ'ব, যিটো কম্পিউটাৰ বেছড এক্সামিনেশ্যন হ'ব, অৰ্থাৎ কম্পিউটাৰত আপোনালোকে টেষ্টটো দিব লাগিব। আৰু আমাৰ অসমৰ বন্ধু বান্ধৱীসকলে ক'ত ক'ত এক্সাম দিব পাৰিব তেনেকুৱাকৈ যদি চাব বিচাৰে, ডিব্ৰুগড়ত চেণ্টাৰ আছে, গুৱাহাটী দিছপুৰত চেণ্টাৰ আছে, ইফালে আছে যোৰহাটত, আৰু আপোনালোকৰ তেনেকুৱা ওচৰ জেগা আমাৰ অসমত নাই, কিন্তু আপোনালোকে কিছুমান বন্ধু বান্ধৱীৰ শ্বিলং ওচৰ হ'ব পাৰে, শ্বিলঙলৈকে যাব পাৰে। তো আপুনি যেতিয়া এপ্লাই কৰিব তাতে চেণ্টাৰ ছিলেকশ্যন কৰিব পাৰিব। যিসকলৰ ডিব্ৰুগড় ওচৰ হয় তেওঁলোকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চটো ডিব্ৰুগড় দিব, যিসকলৰ গুৱাহাটী ওচৰ হয় বা যোৰহাট ওচৰ হয় তেনেকৈ তেওঁলোকে ইয়াতে সেই যিটো প্ৰিফাৰেঞ্চ সেইটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিব লাগিব। শিলচৰটো আছে, একচুৱেলি শিলচৰটো আপোনালোকে দিব পাৰে। এতিয়া এই যিটো কম্পিউটাৰ বেছ এক্সামিনেশ্যন, এই কম্পিউটাৰ বেছ এক্সামিনেশ্যনটো ফাৰ্ষ্ট ষ্টেজত হ'ব। তাৰপাছত সেইটো কোৱালিফাই কৰিলে আপোনালোকে ফিজিকেল ইণ্ডিউৰেঞ্চ এণ্ড মেজাৰমেণ্ট টেষ্ট PET PENMT এইটো দিব লাগিব। তাৰপাছত ট্ৰেড টেষ্ট, অৰ্থাৎ আপোনাৰ ড্ৰাইভিং কেপাচিটি আছেনে নাই আপুনি ড্ৰাইভিং কৰি দেখুৱাব লাগিব। নেক্সট আছে মেডিকেল এক্সামিনেশ্যন, তো আপুনি ফিজিকেলি বা মেডিকেলি ফিটেড হ'বই লাগিব যিহেতু এইটো কনষ্টেবলৰ পোষ্ট হয়। আৰু ইয়াতে প্ৰথম যিটো লিখিত পৰীক্ষা তাৰে ছিলেবাছটো চাওক, জি কেৰ 20টা প্ৰশ্ন 20 নম্বৰ থাকিব, জেনেৰেল ইণ্টেলি ইন্টেলিজেন্স 20টা প্ৰশ্ন 20 নম্বৰ, নিউমাৰিকেল এবিলিটি 10টা প্ৰশ্ন 10 নম্বৰ, আৰু ইয়াতে পাৰ্ট ডিত আছে ৰোড চেঞ্জ, ভেহিকল মেইনটেনেঞ্চ, ট্ৰেফিক ৰুল, ছিগনেল, ভেহিকল ইনভাইৰমেণ্টেল পলিউশ্যন, পেট্ৰল এণ্ড ডিজেল ভেহিকল, ডিজেল ভেহিকল, CNG অপাৰেটেড ভেহিকল, নইজ পলিউশ্যন, এইবিলাকৰ ওপৰত আপোনালোকৰ নলেজ থকাটো প্ৰয়োজন। তো এইখিনি 50 নম্বৰ আহিব
পঞ্চাশটা প্রশ্ন পঞ্চাশ নম্বর এনেক এশ নম্বর আর এই এশ নম্বর বাবে নব্বই মিনিট সময় থাকবে। তো ইতিমধ্যে আমি যে ডাইরেক্ট রিক্রুটমেন্ট এক্সাম আমার অসমৰ তাৰে ড্রাইভার পোস্টর কারণে এখন পিডিএফ কিতাব বনাইছিল যত প্রায় দুশ তিনশ মান এনেকা ধরনের এই যে পার্ট ডি সেকশন আছে ইয়ার প্রশ্ন উত্তর আপনার আগবাইছিল। তো আপনাদের যদি বিচারে সেই কিনে লোক পড়ে যখন বন্ধু বান্ধবী এই ড্রাইভার পোস্টখিনির এপ্লাই করব নিশ্চয় আমার অসমৰ ড্রাইভার পোস্টখিনির এপ্লাই করেছে। আর তেনে ক্ষেত্র যদি আপনাদের এইখান কিনে দুটা এক্সামের হেল্পফুল হবো মাত্র এশ পঁচিশ টাকা হয় চালক ড্রাইভার পদর সহায়ক পিডিএফ ইবুক ইয়াতে মুঠ ন হাজারতক অধিক প্রশ্ন উত্তর আছে যত ড্রাইভিং নলেজর কোয়েশন এনসার যথেষ্টখিন এড করা হয়েছে। তো ভিডিওট আপনার এইখানে তথ্য দিল আর যদি কিনা জানিলিয়া আছে ইয়াতে নকা তেনে হলে আপনাদের কমেন্ট করবেন আমি কমেন্টবিল চেক করে পিছত সেই টপিকবিলাকর উপর ভিডিও বনায় সেইখানে বুঝাই দিবলকে চেষ্টা করি। আর যখন বন্ধু বান্ধবী বিভিন্ন জি কে আর তেনকা ধরনের ভিডিও বিচারে আমার নতুন চ্যানেলটা সাবস্ক্রাইব করে লোক সেই চ্যানেলট রেগুলার জি কে সেশন আগবাই থাকা হয়েছে। ধন্যবাদ।